সমল গোটে অসমৰ প্ৰতিখন জাগাৰে এজন এজন মেম্বাৰ এটলিষ্ট আছে। আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টক প্ৰমোট কৰি আছে আমাৰ আলী হুছেইন ছাৰ। আলী হুছেইন ছাৰ আপুনি এবাৰ থিয় হ'ব লাগে, তেওঁ এজন সক্ৰিয় মেম্বাৰ আমাৰ কাম্পানী। লগতে আপোনালোকক সহযোগ কৰি আছে আমাৰ কামৰূপৰ সীমান্ত, গোৱালপাৰা কামৰূপৰ সীমান্তৰ পৰা আখতাৰ হুছেইন ছাৰ। মই এইটো কথাই ক'ব বিচাৰিছো যে এই কোম্পানীটো আপোনালোকৰ নিজৰ, আপোনালোকৰ ভাইটি বন্ধু দাদা খুৰা কোনোবাই বনোৱা কোম্পানী, আপোনালোকৰ ঘৰৰ কোম্পানী মানে আপোনালোকৰ কোম্পানী, হয়নে? ফাৰ্ষ্ট এইটো আপোনালোকৰ নিজৰ কোম্পানী, আৰু নিজৰ কোম্পানী হোৱাৰ লগে লগে ইয়াৰ ওপৰত আপোনালোকৰ দায়িত্ব থাকিব। এতিয়া এই কোম্পানীটো কিয় সৃষ্টি হ'ল এইটো শুনিব খোজে, শুনিব? কিয় মই এইটো ক'ব বিচাৰিছো, আজি ইয়াত মই মেক্সিমাম দেখিছো মহিলা মানুহ, আৰু লেডিজ ওলাই অহা বহুত কমেই দেখা যায়। কিন্তু এতিয়া হয়তো হৈছে, আগতেতো আমাৰ 7 ষ্টেটৰ 2খন ষ্টেট বাদ দি বাকীবিলাকতো মহিলা প্ৰধান ষ্টেট। কিন্তু এতিয়া অসমৰো মহিলা ওলাই আহিব পৰা হৈছে। আজিকালি অসমৰ হাজবেণ্ডবিলাকে জানে যে এজনৰ ইনকামেৰে ঘৰ নচলে, তো মহিলাজনীক আহিব দিয়ে, হয়নে? তো আজি আপোনালোকে আহাত মই এটা বস্তু অনুভৱ কৰিছো মই নিজৰ মাজতে, যে মেইনলি আমি কি কওঁ, মহিলা মানে মাতৃ, মাতৃৰ হৃদয় কোমল হয়, আৰু মাতৃয়ে যেতিয়া কোনোবাক আশীৰ্বাদ দিয়ে মৰম কৰে সেইটো কেতিয়াও ফেইল নহয়, হয়নে নহয়? ল'ৰাই যদি চুৰ কৰিব যায় মাকে যদি কয় হ'ব দা তই ভালকে আহিবি, সি চুৰ কৰি লৈ আহিব, গেৰাণ্টি আছে। কাৰণ মাকৰ আশীৰ্বাদৰ ওপৰত কোনো বাঘিনীও ৰাখিব নোৱাৰে। আমাৰ এটা অসমীয়াত ভাষা আছে, ল'ৰাৰ অসুখ হ'লে যদি মাৰ লগত থাকে বাঘিনী বুলি কয়, কোনো ভূত প্ৰেতে তাৰ ওচৰত আহিব নোৱাৰে। তো আজি আমাৰ মহিলাখিনি আমাৰ লগত আছে, মানে এনেই আমাৰ মাতৃখিনিৰ লগত আছে, তো ডেফিনেটলি আমি ছাকচেছ হ'মেই, হয়নে না? আজি এই কোম্পানীটো জন্মৰ মেইন উদ্দেশ্যটো মই আপোনালোকক কওঁ, যিটো মই আজিলৈকে কাকো কোৱা নাই, কিন্তু ইয়াতে মই ক'ব বিচাৰিছো, শুনিবনে? এই কোম্পানীটো জন্মৰ মেইন উদ্দেশ্য হ'ল, এই কোম্পানীটোৰ লগত জড়িত আপোনালোকক মই দুজন ব্যক্তি দেখালো, যি দুজন আপোনালোকৰ ওচৰত, তাৰ উপৰি আপোনালোকৰ যিকেইজন ছিনিয়ৰ আছে, যিকেইজন ব্যক্তি, যেনেকে আমাৰ বড়ো ছাৰ আছে, আমাৰ মতিউৰ ছাৰ আছে, আব্দুল আজাদ ছাৰ আছে, শ্বহীদুল ইছলাম প্ৰধানী ছাৰ আছে, হয়নে? তেওঁলোকে বহুত বছৰ আগৰ পৰা কাম কৰি আছে কোম্পানীত, জানে আপোনালোকে? অলপ অলপ হ'লেও জানে কোনোবাই কোনোবাই, কোনোবা কোনোবা কোম্পানীত কাম কৰি আছে, আমিও কৰি আছিলোঁ। কিন্তু তাত কি হয়, আমি ষ্টেজত আমি কি দেখাওঁ, যেতিয়া এনেকুৱা মিটিং হয়, আগৰ কোম্পানীৰ কথা কৈছোঁ, ডাঙৰ ডাঙৰ গাড়ী পাইছোঁ, ডাঙৰ ডাঙৰ চেক পাইছোঁ, মানুহখিনিক দেখাওঁ, কিন্তু তলৰ মানুহখিনিয়ে একো নাপায়। একদম সঁচা কথা কৈছোঁ, মই এইখন জেগাত থিয় এইটো কথা ক'ব লগা নহয়, তলৰ মানুহখিনিয়ে একো নাপায়। আৰু এই কোম্পানীটোৰ জন্ম হোৱা উদ্দেশ্য এইটোৱে আছিল যে আজিলৈকে আমি 15-20 বছৰ কাম কৰি যিখিনি মানুহক ঠগি আছো, ঠগিছো কিন্তু আমিয়েই, আমি অজানিতে ঠগিছো, জানো বুলি থকা নাই। কাৰণ কোম্পানী আমাক প্লেন এটা বনাই দিছে, আমি কাম কৰিছো, আমি পাইছো, কিন্তু তলৰ মানুহখিনি যে নাৰাজ হৈ গৈছে সেইটো আমি পিছতহে অনুভৱ হয়। যেতিয়া আমাক মাতা মানুহজনে নামাতা হয়, দেখা মানুহজনে দেখিও নেদেখা ভাওজৰে, তেতিয়া অনুভৱ হয়, তেতিয়া আঘাত লাগে। কাৰণ মইতো একো বেয়া কাম কৰা নাছিলো, মই মানুহজনক বুজাই প্ৰডাক্ট এটা দিছিলো, পইচা দিছিলো, তেওঁ কৈছিলো এনেকে কাম কৰিলে পইচা পাব, কিন্তু তেওঁ নাপালে। এইটো মোৰ দোষ নাছিল, কিন্তু দোষ আছিল কাৰ, এই কোম্পানীটোৰ। আৰু সেই দোষখিনি আজি পাপ ধুম বুলি এই কোম্পানীটোৰ জন্ম। আৰু আজি মই গেৰাণ্টি দি ক'ব পাৰো, তলৰ এজন এজন ৰাজপুতৰ মানুহে পইচা পাইছে, পাইছেনে নাই কওক? এটলিষ্ট আমাৰ যিটো কণ্ডিশ্যন আছে, আপুনি যদি দুজন মানুহ ইন্ট্ৰডিউচ কৰিছে পইচা পাইছে, হয়নে নহয়? তো এই কণ্ডিশ্যনবিহীন কোম্পানী এটা জন্ম দিয়াৰ উদ্দেশ্য আছিল আমাৰ নৰ্থ ইষ্টৰ পৰা। এই কণ্ডিশ্যনবিহীন কোম্পানীতে আমাৰ নৰ্থ ইষ্টৰ দাদা বন্ধু ভাইটি ভণ্টিসকল, যিসকল এক্সপাৰ্ট, যিসকলৰ ইচ্ছা আছে কাম কৰা, তেওঁলোকক লৈ আমি গোটেই ইণ্ডিয়াৰ মাজত পেলাই যোৱাৰ আমাৰ ইচ্ছা। আৰু সেইৰে আজি প্ৰথম খোজ আমি গোৱালপাৰা ডিষ্ট্ৰিক্টত ভৰি দিছো। আমি উত্তৰ বাংলাদেশৰ পৰা ইয়াৰ পৰা আৱাজ দিব কৈ আছো, আহি আছো, হয়নে নহয়? Yes, yes, yes. আজি মই কলো ইয়াৰ পৰা ভৰি দি বাংলাদেশক কৈছো, আহিনি আমাৰ বজাৰ লৈ, অসমৰ পৰা আমি আহি আছো, কত? বাংলাদেশত। তো আমি কাম কৰিম, আমি প্ৰপাৰলি কাম কৰিম, আমাৰ গোটেইখিনি বস্তুখিনিয়ে আছে আমাৰ এথেণ্টিক, আমি যিখিনি ডকুমেণ্টেশ্যন লাগে, যিখিনি গভৰ্ণমেণ্টৰ প্ৰয়োজন, যিখিনি আমাৰ এটা কোম্পানী হোৱাৰ কাৰণে প্ৰয়োজন, গোটেইখিনি আমাৰ ব্লেক এণ্ড হোৱাইট আছে। আমি কি কাম কৰি আছো আপোনালোকে জানে, প্ৰডাক্ট বেছ কোম্পানী, হয়নে? কি কৰি আছো, যে আপুনি এটা প্ৰডাক্ট আমাৰ পৰা কিনিব লাগে, এই প্ৰডাক্টটো আপোনালোকক আমি দিওঁ, মানে লোৱা দিয়া ফাৰ্ষ্ট দিনাই, হয়নে?
তারপর কোনোবাই কৈছে নেকি যে প্ৰডাক্টটো ললে আপনি মেচুরিটি পাব, আপনি ডেইলি পয়সা পাব, কিনা কৈছে নেকি? পয়েন্ট পাব কৈছে।